ছাত্ৰ ছাত্ৰী সকল আজি মই তোমালোকৰ লগত দশমমানৰ উদ্যোগী হওঁ অহা পাঠটো আলোচনা কৰিবলৈ ওলাইছো পাঠটোৰ লেখক হল দেৱজি ভূঞা তোমালোকে আমি গোটেই পাঠটো পঢ়িলে নিশ্চয় বুজি পাম তথাপি আমি অকনমান ভাল লাগিবৰ কাৰণে তোমালোকক কব বিচাৰিছো তোমালোকে চোৱা ইয়াত আছে যে আমাৰ দশম মান শ্ৰেণীৰ যেতিয়া শিক্ষক আছিলে প্ৰকাশ গোস্বামী তেখেতে আহে আমি যেনেকে শিক্ষকসকল শ্ৰেণীকোঠালে গ'লে তোমালোকে যেনেকে গুড মৰ্ণিং কোৱা সুপ্ৰভাত ছাৰ কোৱা বাইদেউ কোৱা ঠিক এনেধৰণৰ কথাবিলাক কৈ পেলাই আমাৰ শ্ৰেণীটো শ্ৰেণীকোঠাত আমাৰ পাঠদান প্ৰক্ৰিয়াটো আৰম্ভ কৰা হয় আৰু তোমালোকক কিতাপৰ জৰিয়তে আনুসংগিক আৰু বিভিন্ন ধৰণৰ জ্ঞান দিবলৈ চেষ্টা কৰো আৰু তোমালোকো আগ্ৰহী হৈ আহা যি কি নহওক আমাৰ এই পাঠটোত আমি এতিয়া কিতাপ পঢ়ি অকল নম্বৰ পাই পাছ কৰাৰ কথাটো হয় যদিও আমি তাৰ লগত আচলতে অন্যান্য কথাবিলাকো গুৰুত্ব দিব লাগিব বৰ্তমান শিক্ষা ব্যৱস্থাত আমাৰ পঢ়া শুনাৰ লগতে খেলা ধূলাৰ অন্য়ান্য় যে আমি কোন কোনটো বিষয়ত বেছি দক্ষ কোন কি ধৰণে আগবাঢ়িব পাৰি এই কথাটো আমাক যথেষ্ট গুৰুত্ব দিছে চৰকাৰে আমাৰ নতুন শিক্ষা পদ্ধতি অনুসৰি আমাৰ শিক্ষাৰ যিবোৰ ষ্টেপ লৈছে সেইবোৰ সম্পূৰ্ণ বেলেগ হৈছে তোমালোকে নিশ্চয় গম পাইছা সেই আলমত আমাৰ এই পাঠটো আচলতে আমাৰ সলনি কৰা আজি দুবছৰ হৈছে যি কি নহওক আমি উদ্যোগী হোৱা পাঠটোৰ যোগেদি আমি গম পাওঁ যে এজন ব্যক্তিয়ে কেনেকৈনো নিজক এজন উদ্যোগী হিচাপে প্ৰতিষ্ঠা কৰিব পাৰে তাৰ বিষয়ে আলোচনা কৰিবলৈ এই পাঠটোৰ কথা কৈছে আমি জানো যে আমাৰ আমি আচল্তে কামত যোগ মনোযোগ থাকিব লাগিব বা আমি কোনো এলাহ ভাৱ ৰাখিব নালাগিব কাম কৰা যিটো শক্তি যিটো মন আমাৰ সপোন আমি কেনেকৈ ফুৰাম তাৰ কাৰণে অশেষ কষ্ট কৰিব লাগিব সকলো কামৰে যথেষ্ট কষ্ট থাকে আৰু আমি তাৰ মূল্য দিবৰ কাৰণে নিজেও বহুত কষ্টৰে আগবাঢ়ি যাব লাগিব তেতিয়াহেও আমি পাম বা নাপাম সময়তহে কম তথাপি আমি জানো যে আমি যদি সফল হবলৈ যাওঁ তেতিয়া হলে ধৈৰ্য একাগ্ৰতা নিয়মানুবৰ্তিতা সময়ুবৰ্তিতা আত্মবিশ্বাস বা হাৰ নমনা মনোবৃত্তিৰ যথেষ্ট প্ৰয়োজন হয় সকলোৱে গুণবোৰ নাথাকে সেইবাবে সফল উদ্যোগী হোৱাটো টান বুলি কৈছে এতিয়া তোমালোকে চোৱা যেতিয়া এজন ছাত্ৰই বা এখন চাইকেল চলাবলৈ লয় তেতিয়া তুমি জানা যে প্ৰথমতে তেওঁ নিশ্চয় বহুত অসুবিধা হয় প্ৰথমতে এটা ভৰি উঠাই তাৰপিছত দুটা ভৰি উঠাবলৈ যত্ন কৰে হাফ পেডেল মাৰে তেনেকৈ তেওঁলোকে বহুতখিনি চেষ্টা কৰাৰ পিছতেহে তেওঁলোকে চাইকেল চলোৱা কামটো সম্পূৰ্ণ কৰিবলৈ সক্ষম হয় ঠিক এতিয়া আমি যেতিয়া নিজকে এজন সফল উদ্যোগী হিচাপে যেতিয়া প্ৰতিষ্ঠা কৰিব বিচাৰে তেতিয়া তেওঁ খাওঁতে শুওতে উঠোতে বহোতে তেওঁ নিজৰ লক্ষ্যত সদায় উপস্থিত উপনীত হবলৈ তেওঁ চেষ্টা কৰিব লাগিব সকলো সময়তে তেওঁ চিন্তা কৰিব লাগিব প্ৰতিটো খোজতে তেওঁ চিন্তা থাকিব লাগিব আৰু তেওঁ সৃষ্টি থাকিব লাগিব যে কেনেধৰণে তেওঁ সেই ধৈৰ্য একাগ্ৰতাৰ নিয়ম অনুৰ্তিতা সময়ানুবৰ্তিতা আত্মবিশ্বাস আৰু হাৰ নমনা মনোবিক্ষে কেনেকৈ তেওঁ আগবাঢ়ি যাব পাৰে আমি কিবা এটা কাম কৰিলে বহুত আমাৰ ধৈৰ্যৰ প্ৰয়োজন ই আমাৰ এটা প্ৰধান শক্তি আৰু ইয়াৰ দ্বাৰাই আমি আগবাঢ়ি যাব পাৰিম আৰু সঠিক ভাৱে আমি আগবাঢ়ি যাবলৈ হলে আমাক কি লাগিব আমি আমাৰ সময় কাৰ্যসূচীবিলাক সময়মতে কৰিব লাগিব আৰু আমি কি ধৰণে আমাৰ সফল উদ্যোগী হ'বলৈ শিক্ষাগত অৰ্হতা বা প্ৰয়োজন আচলতে সেইবোৰ নালাগে আমি কি ধৰণে বৰ্তমানৰ তথ্য প্ৰযুক্তি বা প্ৰযুক্তিগত যিবোৰ শিক্ষা জ্ঞান কৌশল সেইবিলাকৰ বহুত দৰকাৰ হয় ইঞ্জিনিয়াৰিং বা ইঞ্জিনিয়াৰিং কলেজৰ বা আমাৰ যিটো ডিগ্ৰী তথ্য প্ৰযুক্তি ব্যৱসায় উদ্যোগৰ স্থাপনত সেইবিলাকে আচলতে সহায় কৰে গতিকে আমি যদি নাৰ্ছিং হোম বা হস্পিটেল বা স্বাস্থ্যজনিত যি আমাৰ সেৱা খণ্ডত উদ্যোগী হিচাপে গঢ়ি তুলিবলৈ আমাৰ এম বি বি এছ ডিগ্ৰী দৰকাৰ হয় প্ৰয়োজন হয় আৰু যদি মটৰ গাড়ী গেৰেজ টিভি মেৰামতি বিউটি পাৰ্লাৰ আদি কাম কৰে বেলেগ বেলেগ কামৰ কাৰণে বেলেগ বেলেগ অৰ্হতা দৰকাৰ হয় এজন উদ্যোগী হোৱা যিমান সহজ কিন্তু এজন সফল উদ্যোগী হোৱাটো সহজ নহয় গতিকে উদ্যোগী হোৱা সহজ কিন্তু বৰ টান কাম গতিকে ত্যাগ কৰিব লাগে ভবা মতে কাম নহয় বহুত ধৈৰ্যৰ দৰকাৰ আৰু বহুত বাৰ ভুল হব হাৰিব তাৰ পিছতহে সফল হব পাৰি আৰু গতিকে আমি কি কৰিব লাগিব আমি আত্মনিৰ্ভৰশীল হব লাগিব আৰু বিভিন্ন ধৰণৰ আমি যিবোৰ সমস্যা পাম এই সমস্যাবোৰ আমি তেনেকৈ পাৰ কৰি আগবাঢ়ি যাব লাগিব শিক্ষাৰ্থীসকলেও যদি এই ক্ষেত্ৰত উৎসাহী হয় তেতিয়াহলে বিভিন্ন মহাবিদ্যালয় অভিযান্ত্ৰিক মহাবিদ্যালয় বিশ্ববিদ্যালয় ঔদ্যোগিক কোষ গঠন কৰি বিভিন্ন ধৰণৰ প্ৰশিক্ষণ ব্যৱস্থা আৰু কৰ্মশালাৰ আয়োজন কৰে আৰু তেতিয়াহলে আজি শিক্ষাৰ্থীসকলে নিশ্চয় উদ্যোগী হিচাপে নিজকে প্ৰতিষ্ঠা কৰা মানসিকতা গঢ়ি তুলিব পাৰিব সেই ধৰণৰ আমাক আচলতে প্ৰশিক্ষনো লাগে যে কেনেকেনো নিজক উদ্যোগী কৰি গঢ়ি তুলিব পাৰি আমি ইয়াত পাইছিলো যে আমাৰ কোৱাকোলা কোম্পেনীৰ যি যোন বিজ্ঞাপন আছে তাত এড ক্ৰিকেট শ্লিপ ক্ৰিকেট ড্ৰিম ক্ৰিকেট ড্ৰিংক ক্ৰিকেট গতিকে চোৱা এনেধৰণৰ আমি উদাহৰণ পাইছিলো ইনফচিছ কোম্পেনীৰ আমি প্ৰতিষ্ঠাপক নাৰায়ণ মূৰ্তিৰ কথা আমি জানিব পাৰিছিলো ঠিক তেনেকৈ আমি চাইছিলো যে যদি আমাৰ আমি উদ্যোগী হৈ উদ্যোগী হবলৈ হলে আমি প্ৰত্যেকেই কি কৰিব লাগিব আমি নিজে সিমানখিনি ধৈৰ্যৰে আমি নিয়মানুবৰ্তিতাই সময়ানুবৰ্তিতাই বহুত শ্ৰম কৰি পেলাই আমি এটা উদ্যোগ প্ৰতিষ্ঠা কৰি পেলাই আমি আনকো সংস্থাপন দিব পাৰিম গতিকে এই কথাবিলাক বৰ্তমান সময়ত শিক্ষা পদ্ধতিৰ লগত বৰ গুৰুত্বপূৰ্ণ ভাৱে সামৰি লোৱা হৈছে যাতে বিভিন্ন ধৰণৰ প্ৰশিক্ষণৰ জৰিয়তেও শিক্ষাৰ্থীসকলে জীৱনক কি কি দক্ষ আছে আৰু কেনেকে নিজক আগবঢ়াব পাৰি সেই বিষয়ে জানিব পাৰিব ছাত্ৰ ছাত্ৰীসকল তোমালোকে পঢ়িবা আৰু মনোযোগ দিবা নিশ্চয় উপকৃত হবা ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা ক্ৰমে ক্ৰমে আমি পাঠৰ প্ৰশ্নোত্তৰলৈ আগবাঢ়ি যাম ধন্যবাদ